মিটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। এইবাৰ ৰূপহী হাতত আসামিক থাৰ্ড ডিগ্ৰী দি আটক হৈছে এগৰাকী ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া। উৎকোচ বিচাৰৰ অভিযোগত ইতিমধ্যেই আটক কৰা হৈছে এজন আৰক্ষী বিষয়াক। আৰক্ষী বিষয়াগৰাকীয়ে আটক কৰিছিল এজন লোকক আৰু লোকজনক লকআপৰ ভিতৰত উৎকোচ বিচাৰি অত্যাচাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে। আৰু তাৰ পাছতে মূৰ ফলাৰ অভিযোগত ইতিমধ্যেই হাইদৰ হুছেইন নামৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীক নগাঁও আৰক্ষীয়ে কৰিছে আটক। এই গুৰুত্বপূৰ্ণ খবৰটো টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। ৰূপহী হাতত আসামীক প্ৰহাৰ কৰি আটক হ'ল আই চি হাইদৰ হুছেইন। উৎকোচ দিব নোৱাৰাৰ বাবে আসামীৰ মূৰ ফালিছিল হাইদৰ হুছেইন নামৰ আৰক্ষী বিষয়াগৰাকীয়ে। হাইদৰ হুছেইন কাৱৈমাৰী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া। নগাঁও আৰক্ষী অধীক্ষক লীনা দলেৰ নিৰ্দেশত ইতিমধ্যে আটক কৰা হৈছে হাইদৰ হুছেইনক। মাটিবাৰী সংক্ৰান্তীয় এটা গোচৰত হাইদৰ হুছেইনে আটক কৰিছিল এজন লোকক, বাবুল নামৰ এজন লোকক আটক কৰিছিল আৰু তাৰ পাছতেই লকআপত উৎকোচ বিচাৰি থাৰ্ড ডিগ্ৰী দিছিল লোকজনক। আৰু উৎকোচ দিব নোৱাৰাৰ বাবে লোকজনক প্ৰহাৰ কৰি মূৰ পৰ্যন্ত ফালি দিয়াৰ অভিযোগ উত্থাপন হৈছে। আৰু তাৰ পাছতেই অভিযোগ উত্থাপন হৈছিল আই চি হাইদৰ হুছেইনৰ বিৰুদ্ধে। আৰু আই চি হাইদৰ হুছেইনৰ বিৰুদ্ধে অভিযোগ উত্থাপন হোৱাৰ পাছতেই নগাঁও আৰক্ষী অধীক্ষকৰ দৃষ্টিগোচৰ হ'ল সমগ্ৰ বিষয়টো। নগাঁৱৰ আৰক্ষী অধীক্ষক লীনা দলেৰ নিৰ্দেশত ইতিমধ্যেই আই চি হাইদৰ হুছেইনক আটক কৰি লৈ যোৱা হৈছে। বৰ্তমান সময়ত নগাঁও সদৰ আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে আই চি হাইদৰ হুছেইনক। এইবাৰ খাকি পোছাকধাৰী জেৰাৰ সন্মুখীন হ'বলগীয়া হৈছে আৰক্ষীৰ। আৰক্ষীয়ে আৰক্ষীক জেৰা কৰা পৰিলক্ষিত হৈছে নগাঁৱত, কিয়নো ৰূপহীহাটৰ কাৱৈমাৰী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আই চি হাইদৰ হুছেইনে এগৰাকী আসামীৰ পৰা 50,000 টকাৰ উৎকোচ বিচৰাৰ অভিযোগ উত্থাপন হৈছে। আৰু উৎকোচ দিব নোৱাৰাৰ বাবে আসামীক প্ৰহাৰ কৰি মূৰ ফালি দিয়াৰ অভিযোগ উত্থাপন হৈছে। আৰু তেনে পৰিপ্ৰেক্ষিতত এই সমগ্ৰ ঘটনা সন্দৰ্ভত নগাঁৱৰ আৰক্ষী অধীক্ষক লীনা দলেৰ নিৰ্দেশত ইতিমধ্যে আটক কৰা হৈছে আই চি হাইদৰ হুছেইনক। আৰু আই চি হাইদৰ হুছেইনক বৰ্তমান সময়ত নগাঁও আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে। আৰক্ষীৰ প্ৰাথমিক তদন্তত অধিক তথ্য পোহৰলৈ অহাৰ সম্ভাৱনীয়তা প্ৰকট। কি কাৰণে নাহিছে আপোনাক গম নাপায়? এতিয়া ক'ত আছে, ক'ত যাওঁ?